কান্দে জগাৰ চলি আছে। এয়া পিঁয়াজ আদা নহৰু শুকান জলকীয়া গোটা জিৰা ধনিয়া আৰু এইফালে কি আছে জানে, এয়া কোমোৰাৰ তলত আছে হাঁহৰ মাংস। হাঁহৰ মাংস কোমোৰা আলু এই গোটেইবিলাক এনেকৈ যোগাৰ কৰি লৈছোঁ। বনাম আজি হাঁহৰ মাংস আৰু এয়া চাওক এই গোটেইখিনি যোগাৰ কৰি লৈছোঁ, কিন্তু মছলাখিনি পিচি লৈ লওঁ। তাৰপিছত বনাই আছোঁ আৰু আপোনালোকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিম, আপোনালোকে চাই থাকিব। আৰু এইফালে গোটেইখিনি মেৰিনেট কৰি পেলাই হাঁহৰ মাংস বহাই দিছোঁ। আৰু হাঁহৰ মাংস অকণমান জ্বলা মছলা বেছি হ'লে খাবলৈ ভাল লাগে, অকণমান স্পাইচি হ'লে ভাল লাগে খাবলৈ। সেইকাৰণে পূৰা জ্বলা মছলা নিমখ আদা নহৰু হালধি গোটেইবিলাক দি বনাই আছোঁ। আৰু আনটোফালে গুটি আলু ভাজি আছোঁ। আৰু এতিয়া মাংসখিনি অকণমান ভজা হোৱাত ইয়াতে কোমোৰা, মানে যিহেতু কোমোৰাই দি বনাম, কোমোৰা আৰু আলু দি দিছোঁ। আৰু এয়া কোমোৰা আলু দি পেলাই মাংস বনাই আছোঁ। আৰু ছানডে বুলি ক'লে সকলোৰে ঘৰত কিবা নহয় কিবা এটা স্পেচিয়েল থাকে নহয় জানো, গতিকে আমি আজি ভাবিলোঁ হাঁহৰ মাংসই বনাওঁ। আৰু এয়া হাঁহৰ মাংস পূৰা ফ্ৰাই কৰি আছোঁ, হোৱা নাই, টাইম লাগিব, গতিকে ভাজিহে আছোঁ। আৰু পূৰা মাংসৰ পৰা তেল ওলোৱা ষ্টাৰ্ট কৰি দিছে আৰু এয়া ৰেডি হৈ আছে আমাৰ মাংস, মানে পূৰা। আৰু গোটেইখিনি লগ হৈ পেলাই মিলিজুলি এসাঁজ খাম, ভাল লাগিছে। আৰু আনটোফালে এইফালে ছালাড ৰেডি কৰিছে, ছালাড আৰু এইফালে মছলা পিচি আছে, সেয়া গাৰ্গি আৰু ধনিয়াও যোগাৰ কৰি দিছে, মানে মোৰ এচিষ্টেণ্ট হেল্পাৰ আৰু হেল্প কৰি দি আছে মোক ভিডিঅ'টো বনোৱা। তাই বাৰু গম পোৱা নাই মই মনে মনে ভিডিঅ' বনাই আছোঁ। আৰু এইফালে মাংসত পানী দি দিলোঁ, আনটোফালে বেঙেনাও পুৰি আছোঁ। ক'ত গৈছিলা? আৰ্টৰ স্কুলত গৈছিলা? অ'কে, তুমি কৰিব পাৰিছানে? পাৰিছা? অ'কে। আৰু এইফালে মই ধনিয়া পাত দি দিলোঁ, মাংস হৈ গ'ল। এতিয়া গেছটো অফ কৰি দিওঁ, দেখিছেনে বহুত বেছি ধুনীয়া কালাৰ হৈছে দেই। আৰু হাঁহৰ মাংস বাৰু ইমান বনাবৰ নাই, তথাপিতো বহুত দিনৰ মূৰত বনালোঁ, কেনেকুৱা হৈছে দেখিবলৈ ক'বচোন আপোনালোকে।